নমস্কাৰ মই ৰিমজিম পাঠক আপোনালোক সকলোকে পুনৰবাৰ স্কৰ দেৱীৰ আন এটা ক্লাছলৈ স্বাগতম জনাইছোঁ দেখিছে আজি ইয়াতে কি পঢ়িম আমি জেনেৰেল নলেজৰ ওপৰত কিছুমান কুৱেশ্যন এনচাৰ্ছ আমি ডিচকাছ কৰিম আজি অ'কে ছ' কুৱেশ্যন ডিচকাছ কৰাৰ আগতে অকণমান দুটামান ইম্পৰ্টেণ্ট কথা কৈ লওঁ আপোনালোকক কি কুৱেশ্যন আছে সেইবোৰ ডিছকাছ কৰাৰ আগতে চাই লওক এইখন এইখন হয়তো আপোনালোকৰ কাৰণে নহ'বও পাৰে কিন্তু আপোনালোকৰ যদি কোনোবা ভাইটি ভণ্টি কোনোবা যদি আছে ঘৰত এইবাৰৰ কাৰণে যদি মেট্ৰিক পৰীক্ষা এইচ এছ এল চি পৰীক্ষা বা ছেবা চিবিএছ দুটা মিডিয়ামতে যদি বা আই চি এছ চি ব'ৰ্ডৰ কোনোবা যদি আছে তেনেহ'লে আপোনালোকে তেওঁলোকক জনাই দিব পাৰে আমাৰ আৰু এটা চেনেল আছে যিটো আছে আমাৰ আছাম ব'ৰ্ড বুলি স্ক'ৰ ডিমি আছাম ব'ৰ্ড বুলি এইটো নহয় স্ক'ৰডিমি আছাম ব'ৰ্ড চেনেল চাৰ চাৰ্চ কৰিলে পাই যাব তাত স সদায় সন্ধিয়া ছটা বজাত এটা লাইভ ক্লাছ লোৱা হ'ব আৰু সেই লাইভ ক্লাছটো মই বাৰে বাৰে কৈছোঁ আপোনালোকৰ কাৰণে হয়তো নহ'বও পাৰে কিন্তু আপোনালোকৰ ভণ্টি ভাইটি যোনে আছে কোনোবা মেট্ৰিক দিব লগা তেওঁলোকক এইটো জনাই দিব পাৰে আৰু সেই লাইভ ক্লাছটোত আপোনালোকৰ এইবাৰো কুৱেশ্যন পেপাৰ কেনেকুৱা কেনেকুৱা পেটাৰ্ণত আহিব কিবা চেঞ্জেছ আছে নেকি সেইবোৰৰ ওপৰত কিছুমান কুৱেশ্যনৰ ওপৰত আগৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰবোৰ লৈ পেলাই কথাবোৰ ডিছকাছ কৰা হ'ব অ'কে চ' কোনোবা যদি আছে আপোনালোকে জনাই দিব অকণমান কষ্ট কৰি পেলাই অ'কে চ' তেওঁলোকৰো ভাল হ'ব অ'কে আৰু আৰু লগতে আৰু এটা এনাউন্সমেণ্ট আছে সেইটো বাৰু ইয়াতে নাই অনা নাই এনেকৈ অনা নাই সেই এনাউঞ্চমেণ্টটো হৈছে বহুতে আমাক সুধি থাকে যে আপোনালোকৰ কিবা গভমেণ্টৰ কাৰণে অফলাইন বেটছ আছে নেকি এনেকৈ অনলাইনত পঢ়াতকৈ অফলাইন বেটছৰ কথা আমাক সুধি থাকে ছ' তাৰ কাৰণেও আমি মই ইয়াৰ জৰিয়তে আজিৰ ক্লাছটোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ গুৱাহাটীৰ লাচিত নগৰত আপোনালোকে আমাক কণ্টেক্ট কৰিলেও গম পাব লাচিত নগৰতো আমাৰ অফলাইন বেটছ আছে তাত আমি অফলাইনভাৱে আমি নিজে গৈ পেলাই ফিজিকেলি তাত আমি ক্লাছ কৰাওঁ আৰু লগতে এ পি এছ চিৰো গমেই পায় এ পি এছ চিৰো বেটছ আছে অফলাইন বেটচ অনলাইন অফলাইন আৰু নৰ্মেল গভমেণ্ট এক্সামৰো কি আছে অফলাইন বেটছ আছে তো যদি কোনোবাই আপোনালোকে ল'ব বিচাৰিছে যদি অনলাইনত পঢ়াত অসুবিধা হৈছে অফলাইনত যদি ক্লাছ কৰিব বিচাৰিছে দেন আপোনালোকে আমাৰ লগত কণ্টেক্ট কৰিব পাৰিব আৰু কণ্টেক্ট নম্বৰ লাগিলে কনটেক্ট নাম্বাৰটো দি দিয়া হ'ব বা নৰ্মেলি আপোনালোকৰ কণ্টেক্ট আপোনালোকৰ লগত মে বি কণ্টেক্ট নাম্বাৰ আছে আৰু ইয়াৰে স্ক্ৰীণতো আপোনালোকে দেখা পাব পাৰে কনটেক্ট নাম্বাৰ ক'ৰবাত নহয় ক'ৰবাৰ পৰা আপোনালোকেতো পাব ক'ৰবাততো দেখিছে অ'কে চ' জাষ্ট এটা ফোন কৰিলে হ'ল তাত আপোনালোকে পাই যাব অ'কে ঠিক আছে অ'কে ছ' আজিৰ ক্লাছটো ষ্টাৰ্ট কৰোঁ কি কি কুৱেশ্যন আছিলে সেইখিনি আমি পঢ়োঁ জাষ্ট যিখিনি কথা ক'লোঁ এইটো এইটোৰ কাৰণে মই বিশেষকৈ কৈছোঁ কোনোবা থাকিলে প্লিজ জনাই দিব ঠিক আছে চ' নেক্সট নেক্সটটো নহয় ফাৰ্ষ্ট কুৱেশ্যন হ'ব আমাৰ আজিৰ আমাৰ আজিৰ ফাৰ্ষ্ট কুৱেশ্যন কি আছে হুইচ লেক ইন ইণ্ডিয়া ইজ লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক তলৰ কোনটো হ্ৰদ ভাৰতৰ আটাইতকৈ মানে আটাইতকৈ ডাঙৰ মিঠা পানীৰ হ্ৰদ কথা কোৱা হৈছে ভাৰতৰ কথা কোৱা হৈছে আজি গোটেইখিনি কুৱেশ্যন মানে বেলেগ বেলেগ কুৱেশ্যন লৈ আহিছোঁ মিক্স কৰি আহিছোঁ চ' কেনেকুৱা টপিকৰ ওপৰত আমি পঢ়িব লাগিব আমাৰ এক্সামৰ কাৰণে সেইবোৰৰ ওপৰত আমি আজি কিছুমান গম পাম আৰু কেনেকুৱা বস্তু পঢ়িব লাগে সেইবোৰে ডিচকাছ কৰিম চ' কুৱেশ্যন আমাক কৈছে ভাৰতৰ কোনটো আটাইতকৈ ডাঙৰ মিঠা প্ৰাণীৰ মিঠা প্ৰাণীৰ হ্ৰদ বা ফ্ৰেছ ৱাটাৰ লেক বুলি কৈছে অ'কে অ'কে চ' ফ্ৰেছ ৱাটাৰ কৈছে চাওক ফ্ৰেছ ৱাটাৰ লেক অপশ্যন দিয়া আছে চিল্কা ৱুলাৰ লোকাক আৰু চাম্বাৰ ক'ত আছে সেইটোও মেনচন কৰি দিব কোনটো হয় লগতে ক'ত আছে সেইটোও মেনচন কৰি দিব ভালকৈ চাওক কুৱেশ্যনবোৰ অকণমান ইফাল সিফাল হৈ আছে ভালকৈ চাওক আমাৰ যিটো কুৱেশ্যন হ'ব কুৱেশ্যনৰ যিটো কাৰেক্ট আনচাৰ হ'ব কাৰেক্ট আনচাৰটোতো হৈ যাব আমাৰ ৱুলাৰ লেক অ'কে উলাৰ লেক আমাৰ ক'ত আছে জম্মু এণ্ড জম্মু এণ্ড কাশ্মীৰত আছে জম্মু এণ্ড কাশ্মীৰ ঠিক আছে তাৰপিছত যিটো চিল্কা লেক আছে চিল্কা লেকটো আমাৰ উৰিষ্যাত আছে কিন্তু চিল্কা লেকটোৰ কথা যদি সোধে চিলকা লেকটো আমাক কেনেকুৱাকে দিব পাৰে কি হয় ত' লাৰ্জেষ্ট চল্ট ৱাটাৰ লেক বা আমি ক'ব পাৰোঁ আমাৰ ভাৰতৰ বা ইণ্ডিয়াৰ লাৰ্জেষ্ট চল্ট ৱাটাৰ লেক বুলিও ক'ব পাৰোঁ বা ছল্ট ৱাটাৰ লেক বুলি নিদি পেলাই সল্ট ওয়াটার লেক বুলি নিদি পালে কি দিব পারে মই যেটা লেকৰ ওপৰত ডিসকাস কৰিছিল এইবোৰ কথা তাত মই ডিসকাস কৰিছ লেক লেক্স ইন ইনডিয়া আমাৰ ভাৰতবৰ্ষৰ ৰদসমূহৰ বিষয়ে এটা মোৰ ক্লাছ আছিল আপোনালোকে চাব পারে আৰু এটু লার্জেষ্ট সল্ট ওয়াটার লেক বুলি নকয় কি দিব পারে লার্জেষ্ট কোস্টেল লগন বুলি দিব পারে যি দিয়ে ইণ্ডিয়াৰ যদি সোধে তেনেহ'লে আমাৰ কাৰেক্ট আনচাৰটো কি হৈ যাব চিল্কা লেক কিন্তু ইয়াৰে যেতিয়া ফ্ৰেছ ৱাটাৰ বুলি ক'ব দেন উলাৰ লেক হ'ব লোকটাক লেক ক'ত আছে লোকটাকটোতো আমি জানিব লাগে আমাৰ নৰ্থ ইষ্ট নৰ্থ ইষ্টতে আছে উত্তৰ পূবতে আছে মণিপুৰত আছে হয়নে এতিয়া আমাক যদি কুৱেশ্যন সোধে যে লাৰ্জেষ্ট ফ্লেচ ফ্ৰেছ ৱাটাৰ লেক ইন নৰ্থ ইষ্ট ইণ্ডিয়া উত্তৰ পূব ভাৰতৰ যদি লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক বুলি সোধে তেনেহ'লে আমাৰ এইটো হৈ যাব লোকটাক লেক লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ ফ্ৰেছ ৱাটাৰ লেক ইন নৰ্থ ইষ্ট এনিমিনচ নৰ্থ ইষ্ট ইণ্ডিয়া অ'কে আৰু আছে ক'ত মণিপুৰত আছে দেন চাম্বাৰ লেক চাম্বাৰ লেকটো ক'ত আছে চাম্বাৰ লেক কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় ক'ত আছে ত' যেতিয়া আমাক লাৰ্জেষ্ট ইনলেণ্ড ছল্ট ৱাটাৰ লেক বুলি ক'ব ভাৰতবৰ্ষৰ দেই এইবোৰ ভাৰতৰ কথা কৈ আছো লাৰ্জেষ্ট ইনলেণ্ড ছ'ল্ট ৱাটাৰ লেক বুলি যেতিয়া ক'ব তেতিয়া আমি কি হয় তেতিয়া আমি চাম্বাৰ লেকৰ কথা ক'ম আৰু চাম্বাৰ লেকটো আমাৰ আছে ক'ত ৰাজস্থানত আছে ঠিক আছে ক্লিয়াৰ ৰাজস্থানত আছে ইয়াতে চিল্কা ইয়াতে কি হ'ব চিল্কা লোকটাক আৰু চাম্বাৰ এই তিনিওটা লগতে ৰামচাৰ ছাইটো হয় ৰামচাৰ ছাইটোৰ ওপৰত কুৱেশ্যন আহিলে এইখিনি ক'ব পাৰে এই তিনিওটা এটা এটা ৰামচাৰ ছাইটো হয় আমাৰ অসমৰ একমাত্ৰ ৰামচাৰ ছাইটটো কি হয় সেইটো আপোনালোকে মোক কমেণ্ট কৰি জনাওক আমাৰ আছামৰ আছামৰ যিটো ৰামচাৰ চাইট হয় আছামৰ ৰামচাৰ চাইটটো কি হয় এইবাৰ এডিয়াৰি এক্সামতো আহিছিলে এই কুৱেশ্যনটো চ' এইটো কি হয় আপোনালোকে মোক কমেণ্ট কৰি জনাওক বাকী এইখিনিৰ ওপৰত মই কৈ দিলো অসমৰটো জনাওক অকে চ' নেক্সট কুৱেশ্যনলৈ যাওঁ এইখিনি নোট কৰি ল'ব দ্য লংগেষ্ট ডেম অফ ডেম অৱ ইণ্ডিয়া ইজ ভাৰতৰ আটাইতকৈ দীঘল বান্ধটো কি লংগেষ্ট ডেম বুলি সুধিছে ভাৰতৰ আটাইতকৈ দীঘল বান্ধ সুধিছে অপশ্যন দিয়া হৈছে ভাকৰা ডেম ভাকৰাটো কেতিয়াবা ভাকৰা নাংগল বুলিও দিব পাৰে অ'কে ভাকৰা নাংগল ডেম নাগাৰ্জুনা ছাগৰ ডেম হীৰাক ডেম আৰু কোচি ডেম ঠিক আছে চ' কোনটো হয় লংগেষ্ট ডেম কোনটো হয় কোনখন নদীৰ ওপৰত আছে আমি কি জানিব লাগিব যেতিয়াই আমি লংগেষ্ট ডেমটোৰ কথা ক'ব আমি কেনেকুৱাকৈ পঢ়িম চাওক লংগেষ্ট ডেম বুলি সুধিছে অ'কে কিবা এখন নদীৰ ওপৰত থাকিব কোনখন নদীৰ ওপৰত আছে আৰু ক'ত আছে ষ্টেট বা ইউনিয়ন টেৰিটৰী ষ্টেট বা ইউনিয়ন টেৰিটৰি যিয়ে হওক ত' কোনখন ক'ত কোনখন ঠাইত আছে সেইটো আমি এইকেইটাও আমি লগতে জানিব লাগিব এতিয়া লংগেষ্ট ডেম কোনটো হ'ব সেইটো আগতে চাওক অপশ্যন আছে ভাক্ৰা নাংগল নাগাৰ্জনা ছাগৰ ডেম হীৰাক ডেম আৰু কোচি ডেম আনচাৰ আমাৰ কি হৈ যাব অকণমান টাইম দিছোঁ বাৰু কওক মই কৈ থাকোঁতে টাইম পাই যায় বাৰু আমাৰ আনচাৰ হৈ যাব হীৰাক ডেম হয়নে হীৰাক ডেম আমাৰ ক'ত আছে মহানদীত আছে ৰাইট মহানদী ৰিভাৰ কি হ'ব মহানদী আৰু এইফালে ষ্টেট কি হৈ যাব উৰিষ্যা হৈ যাব ৰাইট এইফালে ষ্টেট হৈ যাব আমাৰ উৰিষ্যা ক্লিয়াৰ অ'কে উৰিষ্যা দেন বাকীকেইটা আমি যদি চাওঁ বাকীকেইটা আমাৰ ক'ত আছে আমাক যদি সোধা হয় ভাক্ৰানাংগলটো কি হ'ব ভাক্ৰানাংগল হৈ যাব হিমাচল প্ৰদেশ হিমাচল প্ৰদেশত মহানদী উৰিষ্যা ঠিকে আছে অকে চাগাৰ্জুনা ডেমৰ কথা মই এটা কৈ দিছো নাগাৰ্জুনা ক'ত হয় তেলেংগানাত আছে ৰাইট নাগাৰ্জুনা আছে তেলেংগানাত কিন্তু এতিয়া কোচি ডেম ক'ত আছে এইটো আপোনালোকে মোক কমেণ্ট কৰি জনাব এটাটো কিবাটো হোমৱৰ্ক দিবই লাগিব প্ৰত্যেকটো কুৱেশ্যনৰ নহ'লে নিজে কি পঢ়িব ৰাইট চ' নাগাৰ্জুনা ছাগাৰ ডেম আছে তেলেংগানাত ৰাইট আৰু কোচি ডেমটো ক'ত আছে সেইটো কমেণ্ট কৰি জনাব অ'কে চ' নেক্সট কুৱেশ্যনলৈ যাওঁ হুইচ অফ দ্য ফলিং ইণ্ডিয়ান ষ্টেট হেজ লংগেষ্ট কষ্টলাইন তলৰ কোনখন ভাৰতীয় ৰাজ্যৰ উপকূল ৰেখা আটাইতকৈ দীঘল লংগেষ্ট কষ্টলাইন বুলি কৈছে ইণ্ডিয়ান ষ্টেটহে উপকূল ৰেখাৰ কথা কৈছে আটাইতকৈ দীঘল অলমষ্ট ধৰি লওক ষোল্লশ কিলোমিটাৰমান হয় ষোল্লশ কিলোমিটাৰমান হয় ত' সেইখন সেইখন সেই ঠাইখন কি হয় ষ্টেট কি হয় বা ইউনিয়ন টেৰিটৰী কি হয় ত' মনত ৰাখিব আমাৰ ভাৰতবৰ্ষৰ নখন ষ্টেট য'ত উপকূলীয় এনেকুৱাকৈ কষ্টলাইন আছে নখন ষ্টেটছ আছে আৰু কি আছে চাৰিখন ইউনিয়ন টেৰিটৰী আছে এতিয়া আমাৰ যিখন ইয়াৰ এই নখন ষ্টেট আমাক ষ্টেট বুলিয়ে কৈছে বাৰু নখন ষ্টেট নখন ৰাজ্যৰ ভিতৰত কোনখনৰ আটাইতকৈ ডাঙৰ কষ্টলাইন আছে লংগেষ্ট কষ্টলাইন আছে অপশ্যন মহাৰাষ্ট্ৰ গুজৰাট অন্ধ্ৰপ্ৰদেশ তামিলনাডু কি হ'ব মহাৰাষ্ট্ৰ গুজৰাট অন্ধ্ৰপ্ৰদেশ তামিলনাডু এতিয়া আমি যদি এই গোটেই আনচাৰ আপোনালোকে দিয়ক বাকী কি কি নখন ঠাইত আছে সেইটো যদি চাওক ছাপ'জ আমাৰ কুৱেশ্যন কেতিয়াবা এনেকুৱাকেও দিয়ে যে তলৰ কোনখন ঠাইত ভাৰত তলৰ ভাৰতৰ ভাৰতত থকা তলৰ কোনখন ঠাইত মানে ল কষ্টলাইন নাই লংগেষ্ট বুলি নহয় কষ্টলাইন নাই বা কোনখন ইউনিয়ন টেৰিটৰীৰো নাম দি দিব পাৰে চ' যেতিয়া আমাক ষ্টেটছৰ কথা ক'ব ষ্টেটছৰ কথা ক'লে এই চাৰিওখনতে আছে গুজৰাট আছে তাৰপাছত কি হ'ব মহাৰাষ্ট্ৰ গুজৰাট মহাৰাষ্ট্ৰ দেন আকৌ কি আছে অন্ধ্ৰ প্ৰদেশ আছে অন্ধ্ৰপ্ৰদেশ তাৰপিছত আমাৰ এইফালে ওৱান টু থ্ৰী নখন হ'ব লাগিব তাৰপাছত অন্ধ্ৰপ্ৰদেশ দেন তামিলনাডু তামিলনাডু কেৰালা কেৰালা তাৰপাছত এইফালে হ'ব কৰ্ণাটকা কেৰালা কৰ্ণাটকা দেন এইফালে কি হৈ যাব উৰিষ্যা উৰিষ্যাত আছে তাৰ পাছত গোৱাত আছে আৰু এইফালে কি হৈ যাব আৰু এইফালে হৈ যাব ৱেষ্ট বেংগল এই নখন এই নখন ষ্টেটছত কি আছে আমাৰ নখন ষ্টেটছত কষ্টলাইন আছে কি ক'লোঁ গুজৰাট তামিলনাডু গুজৰাট তামিলনাডু কেৰালা কৰ্ণাটকা মহাৰাষ্ট্ৰ ৰাইট মহাৰাষ্ট্ৰ অন্ধ্ৰপ্ৰদেশ তাৰপাছত এইফালে উৰিষ্যা গোৱা ৱেষ্ট বেংগল অ'কে আকৌ যি চাৰিখন ইউনিয়ন টেৰিটৰী আছে সেই চাৰিখন ইউনিয়ন টেৰিটৰীৰ ভিতৰত ডমন এণ্ড ডিউট আছে ডমনেণ্ট ডিউত আছে পুডুচেৰীত আছে পুডুচেৰীত আছে দেন দেন আমাৰ ইফালে লক্ষ্বীপত আছে লক্ষ্যদ্বীপত আছে আৰু এখন ক'ত হ'ব পাৰে আৰু এখন আছে আমাৰ ক'ত ক'ত আন্দামান এণ্ড নিকোভাৰ ৰাইট আন্দামান এণ্ড নিকোভাৰত আছে চ' এতিয়া কুৱেশ্যনটো কিন্তু আমাক সুধিছিলে বেলেগ ত' আপোনালোকে এইটো নোট ডাউন কৰি থৈ দিয়ক নখন ষ্টেট আৰু চাৰিখন ইউনিয়ন টেৰিটৰি ইয়াতে আছে আমাৰ কষ্টলাইন ভাৰতৰ এইবোৰ হ'ল কষ্টলাইন থকা ঠাই এতিয়া আটাইতকৈ ডাঙৰ কোনখন হ'ব মহাৰাষ্ট্ৰ গুজৰাট অন্ধ্ৰপ্ৰদেশ তামিলনাডু চ' আমাৰ কাৰেক্ট আনচাৰ কি হৈ যাব কাৰেক্ট আনচাৰ হৈ যাব গুজৰাট ৰাইট ত' গুজৰাট ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে हम्म क्लियर ओके सो नेक्स्ट क्वेश्चन ऑफ आले अखबारो नेक्स्ट क्वेश्चन की असे साउ দ্য নেশ্যনেল চং ৱাজ এডপ্টেড বাই ইণ্ডিয়া ইন যে ৰাষ্ট্ৰীয় সংগীতটো ভাৰতে গ্ৰহণ কৰিছিল নেশ্যনেল চং এতিয়া কোৱা নেশ্যনেল চং কি হয় দুটা বস্তু আছে এটা পাওঁ নেশ্যনেল চং আৰু এটা পাওঁ কি নেশ্যনেল এন্থেম ৰাইট চ' এই দুটা এই দুটা কি হয় সেইটো কোৱা কোনে কোনে লিখিছিলে সেইটো কোৱা অ'কে নেশ্যনেল চং কি হয় কোনটো হয় আৰু কোনে লিখিছিলে সেইটো মই কৈ দিছোঁ এটা ৰবীন্দ্ৰনাথ ঠাকুৰে আৰু এটা বংকিমচন্দ্ৰট চট্টপাধ্যায় হয়নে ত' সেই দুটাৰ ভিতৰত কোনে কোনটো লিখিছিলে সেইটো আনচাৰ কমেণ্ট কৰা অপশ্যন দিয়া হৈছে নাইনটিন ফৰ্টি চেভেন নাইনটিন ফৰ্টি এইট নাইনটিন ফৰ্টি নাইন নাইনটিন ফিফটি আমাক যিটো নেশ্যনেল চং সদায় মনত ৰাখিবা নেশ্যনেল চং অৰ্থাৎ ৰাষ্ট্ৰীয় গীত আৰু যিটো নেশ্যনেল এন্থেম আছে সেই দুটা এটা দিনতে গ্ৰহণ কৰা হৈছিলে বা এডপ্ট কৰা হৈছিলে ঠিক আছে আৰু সেই যোনটো দিনত এডপ্ট কৰা হৈছিলে সেইটো আছিলে টুৱেণ্টি ফ'ৰ জানুৱাৰী এতিয়া টুৱেণ্টি ফ'ৰ জানুৱাৰী কি হয় টুৱেণ্টি ফ'ৰ জানুৱাৰী নাইণ্টিন ফিফটিত ঠিক আছে আৰু ইয়াৰ দুদিন পিছত অৰ্থাৎ দুদিন পিছত টুৱেণ্টি ছিক্স জানুৱাৰী টুৱেণ্টি ছিক্স জানুৱাৰীত আমি ৰিপাব্লিক ডে পালন কৰোঁনে নাই গণতন্ত্ৰ দিৱস ৰাইট চ' টুৱেণ্টি ছিক্স জানুৱাৰীত আমি কিয় ৰিপাব্লিক ডে' হিচাপে দে হিচাপে পালন কৰোঁ ত' নাইনটিন ফিফটিত কাৰণ সেইদিনা আমাৰ যিখন সংবিধান আছিলে সেই সংবিধানখন আমাৰ কি কৰা হৈছিলে লাগু কৰা হৈছিলে ৰাইট আকৌ এডপ্ট কেতিয়া কৰিছিলে যেতিয়া আমাক সংবিধান এডপ্ট কৰা বুলি ক'ব তেতিয়া কি আছিলে টুৱেণ্টি ছিক্স নৱেম্বৰ নাইনটিন ফৰ্টি নাইন টুৱেণ্টি ছিক্স নৱেম্বৰ সংবিধান এডপ্ট কৰাৰ কথা যদি সোধা হয় টুৱেণ্টি ছিক্স নৱেম্বৰ নাইনটিন ফৰ্টি নাইন সেইদিনা সংবিধানখন এডপ্ট কৰিছিলে ক্লিয়াৰ চ' মই যি দুটা কুৱেশ্যন দিব দিছিলোঁ আনচাৰ দিব দিছিলোঁ সেই দুটা দিছা অ'কে নেশ্যনেল এনথেম কি অ'কে বন্দে মাতাৰাম দিছা বংকিমচন্দ্ৰ চেটাৰ্জী আৰু এইফালে কি হৈ যাব জনাগনা ৰবীন্দ্ৰনাথ ঠাকুৰ ত' নেশ্যনেল এনথেম কি হৈ যাব এইটো কি হ'ব সেইটো কোৱা মই নকওঁ এইটো জানিব লগা কথা আৰু চং কোনটো হয় সেই দুটা কোৱা এইখিনি হৈ গ'ল ইয়াৰ লগত ৰিলেটেড মই আৰু দুটামান ইম্পৰ্টেণ্ট কথা মই কৈ দিছোঁ মনত ৰাখিবা যেনেকুৱাকৈ এই যিদিনা টুৱেণ্টি ফ'ৰ জানুৱাৰী চৌব্বিছ জানুৱাৰী ঊনৈছশ পঞ্চাছ চনত যেনেকুৱাকৈ আমাৰ ৰাষ্ট্ৰীয় সংগীতটো অৰ্থাৎ নেশ্যনেল চং আৰু নেশ্যনেল এন্থম এডেপ্ট এডপ্ট কৰা হৈছিলে ঠিক তেনেকুৱাকৈ সেইদিনা সেইদিনা আকৌ কি হৈছিলে এই একেটা দিনে আমাৰ ভাৰতবৰ্ষৰ প্ৰথমগৰাকী স্বাধীন ভাৰতৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপতি নিযুক্তি দিয়া হৈছিলে ফাৰ্ষ্ট প্ৰেছিডেণ্ট আৰু মোৰ লগে লগে কৈ যাবা মই লিখাৰ লগে লগে তোমালোকৰে টাইপ কৰা জল্ডি হৈ যাব আৰু আমাৰ স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰেছিডেণ্ট অৰ্থাৎ ৰাষ্ট্ৰপতি কাক পতা হৈছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক পতা হৈছিলে ৰাইট ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ এতিয়া কথাটো হ'ল সেই স্বাধীন ভাৰতৰ ফাৰ্ষ্ট ৰাষ্ট্ৰপতি বা প্ৰথম প্ৰধা প্ৰেছিডেণ্ট ফাৰ্ষ্ট প্ৰেছিডেণ্ট আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ভাইচ প্ৰেছিডেণ্ট কোন আছিলে প্ৰেছিডেণ্ট পাতিলেতো ভাইচ প্ৰেছিডেণ্টটো পাতিব ত' ভাইচ প্ৰেছিডেণ্ট কোন আছিলে সৰ্বপল্লী ৰাধা ৰাধা কৃষ্ণন ৰাইট সৰ্বপল্লী ৰাধা কৃষ্ণন হয়নে দেন আকৌ আমি সকলোৱে জানো ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ কোন আছিলে পণ্ডিত জৱাহৰলাল পণ্ডিত জৱাহৰলাল নেহেৰু ৰাইট জৱাহৰলাল নেহেৰু বুলি লিখি দিছোঁ বাৰু জৱাহৰলাল নেহেৰু দেন আকৌ কি হয় যদি আমাক যদি সোধে ডেপিউটি প্ৰাইম মিনিষ্টাৰ ছেই প্ৰাইম মিনিষ্টাৰ উপ প্ৰধানমন্ত্ৰী বুলি যদি সোধে ডেপিউটি প্ৰাইম মিনিষ্টাৰ আগতে আৰু এবাৰ আহি এইটো ডেপিউটি প্ৰাইম মিনিষ্টাৰৰ কথা এবাৰ ডিএচএচৰ এক্সামত আহি গৈছে কোন হয় চৰ্দাৰ বল্লভ ভাই পেটেল আছিলে চৰ্দাৰ চৰ্দাৰ বল্লভ ভাই পেটেলক আমি এটা নামেৰে জনা জানো কি নাম লৌহ মানৱ বুলি কয় আইৰন মেন বুলি কয় হয়নে নহয় অ'কে লগতে চৰ্দাৰ বল্লভ ভাই পেটেল ডেপিউটি প্ৰাইম মিনিষ্টাৰ উপ প্ৰধানমন্ত্ৰী হোৱাৰ লগতে তেওঁ কি আছিলে চৰ্দাৰ বল্লভ ভাই পেটেল আছিলে অ'কে ক্লিয়াৰ চ' এইবোৰ নোট কৰি ল'বা তোমালোকে কামত দিব কিছুমান ইম্পৰ্টেণ্ট কথা কৈ দিছো কুৱেশ্যনটোৰ লগত ঠিক আছে নেক্সট কুৱেশ্যনলৈ যাওঁ হু হেজ ডিজাইন দা ফ্লেগ অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া স্বাধীন ভাৰতৰ পতাকা কোনে ডিজাইন কৰিছিলে ত' আমাৰ স্বাধীন ভাৰতৰ যিখন পতাকা হয়নে নহয় চ' আমাৰ নৰ্মেল যিখন পতাকা সেইখন কোনে ডিজাইন কৰিছিলে মহাত্মা গান্ধী বংকিমচন্দ্ৰ চেটাৰ্জী ৰবীন্দ্ৰনাথ টেগুৰ আৰু পিংগালী ভেংকায়া নামটো দেখিও বহুতে ক'বই পাৰিবা অপশ্যনত আছে ৰাইট কিন্তু এতিয়া মই যদি তোমালোকক সোধোঁ যে কিমান চনত কিমান চনৰ কিমান তাৰিখে আমাৰ যিখন ফ্লেগ আছিলে নেশ্যনেল ফ্লেগ বা আমাৰ যিখন পতাকা আছিলে ভাৰতৰ পতাকা সেই পতাকাখন এডপ্ট কৰা হৈছিলে বা গ্ৰহণ কৰা হৈছিলে কোনে কোনে ডিজাইন কৰিছিলে ইয়াৰ এই এওঁলোকৰ ভিতৰত আমি নামটো দেখিয়ে গম পাওঁ কিন্তু কোন তাৰিখে কিমান চনৰ কোন তাৰিখে যদি এডপ কৰা হৈছিলে বুলি সোধা হয় তেনেহ'লে কি হ'ব সেইটো আনচাৰটো দিয়া আনচাৰ অপশ্যনটো এইটোতো ভুল নহয় এইটো মই জানো কৈছোঁৱে মই এইটো ভুল নহয় কিন্তু তাৰিখটো যেনেকৈ সুধিছিলোঁ কিমান আছিলে এইটো কি হ'ব পিংগালী ভেংকায়া হ'ব হয়নে পিংগালী ভেংকায়া আৰু কিমান বাইক জুলাই বাইক জুলাই নাইনটিন ফৰ্টি চেভেনত বাইক জুলাই নাইনটিন ফৰ্টি চেভেনত কি কৰা হৈছিলে আমাৰ ফ্লেগখন এডপ্ট কৰা হৈছিলে ক্লিয়াৰ অ'কে দেন নেক্সট কুৱেশ্যন জুংকো টাৱে ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু ৰিচ দ্য ছামিট অফ মাউণ্টেইন মাউণ্ট এভাৰেষ্ট চি বিলংছ টু হুইচ কাণ্ট্ৰি জোনকো তাবে আছিল প্ৰথম মহিলা যিয়ে এভাৰেষ্ট পৰ্বতৰ অৰ্থাৎ মানে আমাৰ মাউণ্ট এভাৰেষ্ট অ'কে মাউণ্ট এভাৰেষ্ট পৰ্বতৰ শিখৰত উপনীত হৈছিল তেওঁ কোন দেশৰ আছিল আমাক যদি কুৱেশ্যন সুধি দিয়ে যে কোনগৰাকী মহিলাই প্ৰথমতে মাউণ্ট এভাৰেষ্ট জয় কৰিছিলে অৰ্থাৎ মাউণ্ট এভাৰেষ্টৰ ওপৰত গৈছিলে ঠিক আছে আমি পটতকৈ কৈ দিম কি জুংকো টাৱে আৰু যদি আমি কোনোবাই নাজানো তেনেহ'লে ইয়াতে আমাৰ আনচাৰ আমি পায়েই গ'লোঁ যে ফাৰ্ষ্ট গোটেই আমাৰ পৃথিৱীৰ ভিতৰত যদি সোধা হয় তেনেহ'লে জুংকো টাৱে হ'ব কিন্তু আমাক যদি পাৰ্টিকুলাৰলি আমাক যদি স্পেচিয়েলি ইণ্ডিয়ান ওমেন বুলি যদি সুধে তেনেহ'লে ইণ্ডিয়ান ওমেন ইণ্ডিয়ান ওমেন কোন হ'ব ভাৰতীয় মহিলা কোন হ'ব যোনে প্ৰথমে মাউণ্ট এভাৰেষ্ট ক্লাইম কৰিছিলে এতিয়া এইটো কুৱেশ্যন সুধিছে জুংকো টাবে ক'ত আছিলে কোনখন ঠাইত আছিলে ফ্ৰান্সৰ আছিলে ফ্ৰান্সৰ আছিলে নে চাইনাৰ আছিলে চীনৰ আছিলে নে জাপানৰ আছিলে নে শ্ৰীলংকাৰ আছিলে চ' কাৰেক্ট আনচাৰ কি হৈ যাব কাৰেক্ট আনচাৰ হৈ যাব আমাৰ কি আনচাৰ দিয়া জাপানৰ হৈ যাব ৰাইট আৰু ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন কোন হ'ব ইণ্ডিয়ান ৱেন যদি সোধা হয় আৰু ইণ্ডিয়ান ৱেন বুলি নহয় ফাৰ্ষ্ট মেন বুলি যদি সোধা হয় বা ফাৰ্ষ্ট মেন পিপল এনেকুৱাকেও যদি সোধা হয় কোন কোনে প্ৰথমে মানে এনেকুৱা ভাৰত ভাৰত বুলি নহয় যে পৃথিৱীৰ কোনে প্ৰথমতে মাউণ্ট এভাৰেষ্ট ক্লাইম কৰিছিলে দুগৰাকী ব্যক্তি আছিলে হয়নে দুগৰাকী ব্যক্তি আছিলে সেই দুটা নাম কি হয় ফাৰ্ষ্ট এইটো কোৱা এইটো হ'ব আমাৰ বছেন্দ্ৰি পাল যদি তোমালোকে পাৰা নাই দেন মই কৈ দিছোঁ বচ্ছেন্দ্ৰী পাল আৰু যেতিয়া প্ৰথম ব্যক্তিৰ কথা সোধা হ'ব ফার্ষ্ট পিপল অৰ্থাৎ ফাৰ্ষ্ট মানুহৰ কথা সোধা হ'ব তেনেহ'লে এডমান এডমান হিলাৰী বুলি এগৰাকী ব্যক্তি আছিলে আৰু লগত কোন আছিলে আৰু লগত কি আছিল কোন আছিলে তেঞ্জং নৰ্গে হয়নে হয়নে আনচাৰ অপশ্যনতো থাকিবই এই দুটা নাম ধুনীয়াকৈ টিক কৰি দিম অপশ্যন নেদেখাকৈ আনচাৰবোৰ দিব পাৰোঁনে নাই সেইটো ট্ৰাই কৰিবা অপশ্যনটো নেদেখাকৈ আমাৰ মাথাত কিমান থাকে আমি ব্ৰেইনত কিমান বস্তু ৰাখিব পাৰোঁ অ'কে চ' আনচাৰবোৰ কি দিছিলা এডমান হিলাৰী এডমান হিলাৰীৰ লগত আৰু কোন আছিলে টেনজিং নৰ্গে য়েছ এটা এটা নাম দিলে নহ'ব ন অভিজিত ছাৰে ক্লাছ কৰিব ধুবুৰীত আছে বৰ্তমান কৰিব ছাৰে ক্লাছ নেক্সট কুৱেশ্যন ৱৰ্ল্ডছ লংগেষ্ট মাউণ্টেইন ৰেঞ্জ এণ্ডিজ ইজ ল'কেটেড ইন হুইচ কণ্টিনেণ্ট বিশ্বৰ আটাইতকৈ দীঘল পৰ্বতমালা এণ্ডিজ কোনখন মহাদেশত অৱস্থিত এতিয়া ইয়াতে আৰু এটা কুৱেশ্যন আমি পাই গ'লোঁ যে আমাৰ বিশ্বৰ আটাইতকৈ দীঘল বা আমাৰ আটাইতকৈ কি হয় ৱৰ্ল্ড লংগেষ্ট বিশ্বৰ আটাইতকৈ ৱৰ্ল্ডৰ আটাইতকৈ লংগেষ্ট মাউণ্টেইন ৰেঞ্জ অৰ্থাৎ পৰ্বতমালা সেইখন কি হৈছে সেইখন হৈছে এণ্ডিছ ৰাইট চ' এটা কুৱেশ্যন হৈ গ'ল এতিয়া সেই কুৱেশ্যনটোতে আকৌ সুধিছে যে সেইখন আচলতে আছে ক'ত ইউৰোপ চাউথ আমেৰিকা নৰ্থ আমেৰিকা আৰু এছিয়া ৰাইট অ'কে হয়নে নাই ত' আমাৰ কি কি আছিলে আমাৰ মহাদেশ কেইখন আছিলে সাতখন হয়নে কি কি আছিলে এছিয়া আফ্ৰিকা আফ্ৰিকা তাৰপাছত ইউৰোপ তাৰ পাছত নৰ্থ আমেৰিকা চাউথ আমেৰিকা দেন এণ্টাৰ্কটিকা আৰু এখন কি আছিলে সেইখন কমেণ্ট কৰা হৈ গ'ল কিমান ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এখন কি আছিলে সেইখন কমেণ্ট কৰা সাতখন আছিলে মই কৈ দিলো এখন কি আছিলে সেইখন কমেণ্ট কৰা কিমান পঢ়িছা তোমালোকে ময়ো চাওক সেইখন মই নকওঁ নিজে কমেণ্ট কৰা বাকীবোৰেতো দেখিবা য'ত বেছিকৈ দেখা মেজৰিটিত য'ত আহে সেইটোৱে কাৰেক্ট আনচাৰ চ' আমাৰ এতিয়া যিখন এণ্ডিছ হয় সেইখন ক'ত আছে এই সাতখনৰ ভিতৰত ইয়াতেতো বাৰু দিয়া আছে ইউৰোপ চাউথ আমেৰিকা নৰ্থ আমেৰিকা আৰু এছিয়া চ' কাৰেক্ট আনচাৰ কি হৈ যাব ছাউথ আমেৰিকা হৈ যাব ৰাইট অ'কে চ' ইয়াৰ লগত যিহেতু মহাদেশৰ কথা যিহেতু সুধিছে বা এনেকুৱাকৈ ইয়াৰ লগত ৰিলেটেড দুটামান ইম্পৰ্টেণ্ট কুৱেশ্যন মই কৈ দিছোঁ আমাক যদি আটাইতকৈ যদি হাইয়েষ্ট মাউণ্টেইন পিক বুলি যদি সোধে এইটোতো হ'ল মাউণ্টেইন ৰেঞ্জ হয়নে নাই এইটো আমাৰ পৰ্বতমালা বাট আটাইতকৈ ওখ হাইষ্ট মাউণ্টেইন পিক বুলি যদি সোধে কি হ'ব জানোৱেই আমি বাৰু হয়নে ত' নজনাবোৰৰ কাৰণেও কৈ দিছোঁ আমাৰ যিটো হাইষ্ট মাউণ্টেইন পিক আছে সেই মাউণ্টেইন পিকটো কি হৈ যাব মাউণ্ট এভাৰেষ্ট ৰাইট হায়েষ্ট মাউণ্টেইন পিক অৰ্থাৎ পৃথিৱীৰ আটাইতকৈ উচ্চতম শৃংগটো হৈ যাব মাউণ্ট এভাৰেষ্ট মাউণ্টেইন পিক মিনছ পৰ্বত শৃংগ হৈ যাব মাউণ্ট এভাৰেষ্ট আৰু ইয়াৰ লগতে আৰু এটা বস্তু চাওঁ পৃথিৱীৰ আটাইতকৈ ডিপেষ্ট পইণ্ট বুলি যেতিয়া সোধা হ'ব অৰ্থাৎ গভীৰ অংশ বুলি যেতিয়া সোধা হ'ব সেই দুটা এইটোৰ আনচাৰ কি হৈ যাব এই দুটা এইটোৰ আনচাৰ কি হৈ যাব কি হয় এইটো ইজি কুৱেশ্যন হয় এইটো হৈ যাব আমাৰ মেৰিয়ানা ট্ৰেন্স হয়নে মেৰিয়ানা ট্ৰেঞ্চ বা আমি অসমীয়াত কি বুলি ক'ম মেৰিয়ানা খাদ বুলি ক'ম হয়নে আছে ক'ত আমাৰ এতিয়া মেৰিয়ানা খাত দ্বীপেজ বুলি যদি সুধিছে অবভিয়াছলি সাগৰৰ তলত থাকিব লাগিব হয়নে মহাসাগৰ সাগৰ মহাসাগৰ আৰু এইটো আছে ক'ত আমাৰ পেচিফিক অ'ছিয়ানত আছে প্ৰশান্ত মহাসাগৰত আছে ৰাইট পেচিফিক অচিয়ান প্ৰশান্ত মহাসাগৰ ক্লিয়াৰ অ'কে চ' ইমান মনত আছেনে হাইট চাইট আছে বাৰু ভাল কথা য়েছ এণ্টাৰ্কটিকা আৰু এখন আনচাৰ আহিছে অষ্ট্ৰেলিয়া নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন চোৱা কি আছে হুইচ অফ দ্য ফলয়িং ইজ কাৰেক্টলি মেথছ আমাৰ এক্সামত প্ৰায় হৈছে কাৰেঞ্চি আৰু কেপিটেল এটা নহয় দুটাই হৈ যাব কেপিটেল আৰু কাৰেঞ্চি যিটো এইবাৰ আমাৰ ডিএইছএছৰ চৰি ডি এইচ এছত আহে যিটো এইবাৰ আমাৰ এডি আৰ হৈ গ'ল তাতো কেপিটেল আৰু কাৰেঞ্চিৰ কথা সুধিছিলে ৰাইট চ' ইয়াতে আমাক কাউণ্ট্ৰি দিয়া হৈছে দেশৰ নাম দিয়া হৈছে আৰু কাৰেঞ্চি কাৰেঞ্চি মানে কি হৈছে মুদ্ৰাৰ নাম দিয়া হৈছে তিনিটা ভুল আছে এটা শুদ্ধ আছে কোনটো শুদ্ধ আছে কোনটো কাৰেক্টলি মেটছ হৈ আছে সেইটো আমি ক'ব লাগে অপশ্যন দিয়া আছে ম্যানমাৰ ভাট থাইলেণ্ড কুৱাইট কম্বোডিয়া ৰিয়াল আৰু ভিয়েটনাম ৰুপি ৰাইট চ' এইকেইটাৰ ভিতৰত এইকেইটাৰ ভিতৰত চোৱা কোনটো কাৰেক্ট হৈ আছে থাইলেণ্ডৰ কি হ'ব লাগিছিলে থাইলেণ্ডৰ কি হ'ব লাগিছিলে খুবেই ইজি হয় হয়নে লগতে মোক তোমালোকে কেপিটেলবোৰক কোৱা কোনটোৰ কেপিটেল কি হয় সেইটোৰ আনচাৰো দিয়া কাৰেঞ্চিটো কোৱা কেপি কম্বা অকে কম্বোডিয়া কাৰেক্ট হয় অকে ত' থাইলেণ্ডৰ কি হব বাকী কেইটাৰ কি হব বাকী কেইটাৰ কি হব লাগিছিলে কম্বোডিয়া যদি কাৰেক্ট হয় তেনেহলে বাকী কেইটা বাকী কেইটা কি হয় থাইলেণ্ডৰ কি হয় উল্টা পাল্টা হৈ আছে ন আমাৰ এইবোৰ উল্টা পাল্টা হৈ আছে ত' ভিয়েটনামৰ হ'ব লাগিছিলে ডং ৰাইট কম্বোডিয়া ইজ কাৰেক্ট ৰিয়াল অ'কে থাইলেণ্ডৰ কি হয় থাইলেণ্ডৰ হয় ভাত আৰু ভাত খোৱা ভাত নহয় এইটো ভাত সেইটো তেওঁলোকৰ কাৰেঞ্চি হয় থাইলেণ্ডৰ ভাত আৰু ম্যানমাৰৰ কি হয় ম্যানমাৰৰ হয় এইটো ম্যানমাৰৰ আহি যাব এইটো কুইট ৰাইট এতিয়া থাইলেণ্ডৰ ম্যানমাৰৰ কেপিটেল কি হয় থাইলেণ্ডৰ কেপিটেল কি হয় কম্বোডিয়াৰ কেপিটেল কি হয় ভিয়েটনামৰ কেপিটেল কি হয় এইকেইটা তোমালোকৰ হোমৱৰ্ক তোমালোকে ক'বা থাইলেণ্ডৰ কেপিটেলটো একেবাৰে ইজি থাইলেণ্ডতটো আমি হেৰি কৰিবই নালাগে কি হয় বেংকক আৰু ময়ো ইজিটোৱে কৈ দিছোঁ তাহবোৰ তোমালোকক হোমৱৰ্ক দিম দেন ম্যানমাৰৰ কি হয় ম্যানমাৰৰ অকণমান অকণমান বেলেগ টাইপৰ হয় ন অপশ্যন দেখিলে গম পাই যাম কিন্তু নিজে লিখিব পাৰিমনে তো বাকীকেইটা তোমালোকে কবা কি হয় আনচাৰটো দিবা কমেণ্ট কৰিবা ঠিক আছে কেপিটেল হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু গেট অনৰ্ড ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন অ'কে গেট অনৰ্ড উইথ ভাৰত ৰত্ন ভাৰত ৰত্নৰে সন্মানিত হোৱা প্ৰথম মহিলা কোন আছিলে প্ৰথম মহিলা বুলি সুধিছে প্ৰথমগৰাকী ব্যক্তি নহয় জনী নাইডু এতিয়া আমাৰ কি বুলি কওঁ আমাৰ ইণ্ডিয়াৰ চ' এতিয়া ভাৰতবৰ্ষ কেতিয়া এষ্টাব্লিছ হৈছিলে কেতিয়াৰ পৰা দিয়া হৈছিলে আমাক যদি সোধা হয় তেনেহ'লে আমি কি লিখিব লাগিব নাইনটিন হাণ্ড্ৰেড ফিফটি ফ'ৰৰ পৰা ইনষ্টিটিউট কৰা হৈছিলে এই ভাৰত ভাৰত ৰত্ন বঁটা দিয়াটো নাইণ্টিন হাণ্ড্ৰেড ফিফটি ফ'ৰৰ পৰা ৰাইট যদি আমাক ফাৰ্ষ্ট ফাৰ্ষ্ট ব্যক্তি বুলি সোধে মহিলা বুলি নকয় প্ৰথম ব্যক্তি কোন কোন আছিলে যদি সোধা হয় তেনেহ'লে প্ৰথম কি কি আছিলে নামকেইটা কোৱা কৈ আছোঁ এইটোৰ চাওঁ মাডাৰ টেডেছা ইন্দিৰা গান্ধী লতা মংগেশকাৰ আৰু সৰোজনী নাইডু কাৰেক্ট আনচাৰ হৈ যাব ইন্দিৰা গান্ধী ঠিক আছে প্ৰথম আমাৰ ভাদ ভাৰতৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰী আছিলে ইন্দিৰা গান্ধী তেওঁ প্ৰথম আৰু তেওঁৰ লগতে আছিলে প্ৰথমগৰাকী ভাৰতীয় মহিলা যোনে ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে তো এতিয়া আমাক যেতিয়া প্ৰথম ব্যক্তিৰ কথা সোধা হ'ব কি হয় চন্দ্ৰ চন্দ্ৰ ৰাজগোপালাচাৰি আছিলে চি ভি ৰমন আছিলে আৰু কি আছিলে রাজ গোপালাচারী গোপালাচারী আসলে প্রথম তাৰপাছত কি আছিলে চি ভি ৰমন আছিলে চি ভি ৰমন চি ভি ৰমন আকৌ কি আছিলে যোনে ফিজিক্সত প্ৰথম কি পাইছিলে নবেল বঁটা পাইছিলে আৰু লগতে আৰু কোন আছিলে সৰ্বপল্লী ৰাধাকৃষ্ণন আছিলে আৰু সৰ্বপল্লী ৰাধাকৃষ্ণদেৱৰ বিষয়ে কি ক'লোঁ যে তেওঁ ভাৰতৰ প্ৰথমগৰাকী ভাইচ প্ৰেছিডেণ্ট আছিলে উপ ৰাষ্ট্ৰপতি আছিলে আৰু ছেকেণ্ড প্ৰেছিডেণ্ট আছিলে ৰাইট ৰাজেন্দ্ৰ প্ৰসাদে দুবাৰ হৈছিলে তাৰপিছত থাৰ্ড নম্বৰ বাৰত অৰ্থাৎ ছেকেণ্ড ব্যক্তি হিচাপে ডক্টৰ ৰা সৰ্বপল্লী ৰাধাকৃষ্ণন আছিলে

সংগীতত ভাৰত ৰত্ন পোৱা প্ৰথমগৰাকী ব্যক্তি কোন আছিলে কোনে এতিয়া সংগীতত পাইছিলে কিছুমানক প্ৰথমতে মৰণোত্তৰভাৱে দিয়া হৈছিলে কিছুমানে সংগীতত প্ৰথম কোনোবা নহয় কোনোবা হ'বই যদি আমাক সোধে মৰণোত্তৰভাৱে কোনে পাইছিলে হয়নে নাই তাৰপাছত আমাৰ অসমৰ পৰা কোনে পাইছিলে ফ্ৰম আছাম কোনে পাইছিলে তাৰপাছত ফাৰ্ষ্ট য়াং য়াং ক্ৰিকেটাৰ বা য়াং স্পৰ্টছমেন বুলি যদি সোধা হয় তেনেহ'লে কোনে পাইছিলে তো এনেকুৱা কিছুমান কুৱেশ্যন আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় যিবোৰ আমি জানিব লগা হয় আৰু যেনেকুৱাকে ইয়াতে কুৱেশ্যনটো দিছে ফাৰ্ষ্ট ছিংগাৰ বুলি সংগীত কোনে পাইছিলে হয়নে নাই অপশ্যন আছে লতা মংগেশকাৰ এম এছ শুভলক্ষ্মী পণ্ডিত ৰবি শংকৰ পণ্ডিত ভীমচেন যোশী এতিয়া মই অকণমান ইজি কৰি দিছোঁ এই দুটা নহয় এগৰাকী মহিলাই পাইছিলে তো এওঁলোকৰ ভিতৰত কোনে পাইছিলে আৰু যেতিয়া পাইছিলে সেইটো আছিলে নাইনটিন হাণ্ড্ৰেড নাইণ্টি এইটত পাইছিলে ঠিক আছে চ' কোনে পাইছিলে সংগীতত প্ৰথমতে ভাৰত ৰত্ন যদি সোধা হয় তেনেহ'লে মনত ৰাখিবা কাৰেক্ট আনচাৰ হৈ যাব আমাৰ এম এ শুভ লক্ষ্মী ঠিক আছে যেনেকুৱাকৈ মৰণোত্তৰভাৱে ক'লো হয়নে মৰণোত্তৰভাৱে যদি সোধা হয় যে আমাৰ ফৰ্মাৰ পি এম লাল বাহাদুৰ শাস্ত্ৰী দেৱে পাইছিলে প্ৰথমে লাল বাহাদুৰ শাস্ত্ৰী দেৱক দিয়া হৈছিলে প্ৰথমে মৰণোত্তৰভাৱে অসমৰ পৰাও দুগৰাকী ব্যক্তিয়ে পাইছিলে আৰু তেওঁলোকেও মৰণোত্তৰভাৱে পাইছিলে এগৰাকী আছিলে গোপীনাথ বৰদলৈ আৰু এগৰাকী আছিলে ডক্টৰ ভূপেন হাজৰিকা ত' এগৰাকী কোন হয় গোপীনাথ বৰদলৈ পাইছিলে গোপীনাথ বৰদলৈ বৰদলৈ আৰু এগৰাকী কোন আছিলে ডক্টৰ ভূপেন হাজৰিকা ৰাইট চ' এওঁলোকেও মৰণোত্তৰভাৱে পাইছে কিমান চনত পাইছে জানা কিমান চনত পাইছে জানা যদি আনচাৰ কৰা মই কৈ আছোঁ ক্ৰিকেটাৰ কোনে পাইছিলে শচীন তেণ্ডুলকাৰে পাইছিলে মিনছ ক্ৰিকেটাৰ মিনছ য়াং য়াং প্লেয়াৰ স্পৰ্টছমেন বুলিও ক'ব পাৰে ত' শচীন তেণ্ডুলকাৰ আছিলে আৰু শচীন তেণ্ডুলকাৰে কিমান চনত পাইছিলে দুই হাজাৰ চৈধ্য চনত পাইছিলে গোপীনাথ বৰদলৈ যেনেকৈ মই ক'লোঁ গোপীনাথ বৰদলৈ আৰু ডক্টৰ ভূপেন হাজৰিকাদেৱে মৰণোত্তৰভাৱে পাইছিলে গোপনাথ বৰদলৈদেৱক দিয়া হৈছিলে ঊনৈছশ নিৰান্নব্বৈ চনত নাইণ্টিন হাণ্ড্ৰেড নাইণ্টি নাইন আৰু ডক্টৰ ভূপেন হাজৰিকাদেৱক মৰাৰ পিছত দিলে কি হ'ব ন জীয়াই থাকোতে দিব লাগে কিছুমান তেনেকুৱাকে দিয়া হয় ব্যক্তিক মৰাৰ পিছতে দিয়া হয় বুজি পালা ক্লিয়ৰ নেক্সট কুৱেশ্যন বুজি পাব লগাটো নাই মনত ৰাখিবহে লাগে এইবোৰ হুইচ ইজ দ্য হায়েষ্ট লিটাৰেৰী প্ৰাইজ গিভেন বাই দ্য গভমেণ্ট অৱ ইণ্ডিয়া ভাৰত চৰকাৰে দিয়া সৰ্বোচ্চ সাহিত্যিক পুৰস্কাৰ কোনটো এতিয়া সাহিত্যৰ ক্ষেত্ৰত দিয়া কোৱা হৈছে লিটাৰেৰী বুলি কোৱা হৈছে অপশ্যন আছে সাহিত্য অকাডেমী বঁটা সাহিত্য অকাডেমী বঁটা অকাডেমী এৱাৰ্ড মিনছ বঁটা তাৰপিছত কালিদাস চামান কালিদাস চামান আৰু ইফালে সৰস্বতী চাম সৰস্বতী চামান আৰু ইফালে কি হয় জ্ঞানপীঠ বঁটা ঠিক আছে জ্ঞানপীঠ বঁটা এতিয়া এই চাৰিটাৰ ভিতৰত কোনটো লিটাৰেচাৰৰ ক্ষেত্ৰত সাহিত্যৰ ক্ষেত্ৰত দিয়া আটাইতকে হাইষ্ট লিটাৰ হাইষ্ট প্ৰাইজ যেনেকে ভাৰত ৰত্নটো হাইষ্ট চিভিলিয়ান আছিলে চ' সাহিত্যৰ ক্ষেত্ৰত কোনটো হ'ব এতিয়া আমাৰ আমি সকলোৱে জানো দুটা ক্ষেত্ৰতে আমাক উল্টা পাল্টা লাগিব এটা হৈছে সাহিত্য একাডেমী বঁটা আৰু এটা হৈছে জ্ঞানপীঠ বঁটা কিন্তু মনত ৰাখিব যেতিয়া হাইষ্ট লিটাৰেৰী এৱাৰ্ড বুলি কোৱা হ'ব সেইটো হৈ যাব জ্ঞানপীঠ বঁটা এতিয়া কুৱেশ্যন এটা কুৱেশ্যন সুধোঁ আনচাৰ কোৱা জ্ঞানপীঠ বঁটা পোৱা জ্ঞানপীঠ এৱাৰ্ড পোৱা প্ৰথমগৰাকী ব্যক্তি কোন আছিলে ফৰ্ড এৱাৰ্ডে কোন আছিলে কাক প্ৰথমতে দিয়া হৈছিলে তো মনত ৰাখিবা জি শংকৰ জী শংকৰা কুৰূপ আছিলে ইয়াৰ কাৰেক্ট আনচাৰ ৰাইট জী শংকৰা কুৰোপ যেনেকুৱাকৈ ইয়াতে এটা বস্তু চোৱা যেনেকুৱাকৈ ভাৰতৰত্ন মই কি ক'লোঁ নাইণ্টিন হাণ্ড্ৰেড ফিফটি ফ'ৰৰ পৰা দিয়া হৈছিলে ঠিক তেনেকুৱাকৈ আমাৰ যিটো জ্ঞানপীঠ বঁটা আছে এই জ্ঞানপীঠ বঁটা কিমান চনৰ পৰা দিয়া হৈছিলে যদি সোধা হয় নাইণ্টিন হাণ্ড্ৰেড ছিক্সটি ফাইভ মনত ৰাখিব মনত থাকিব ৰাখিব নে থাকিব অ'কে আৰু ফাৰ্ষ্ট ফাৰ্ষ্ট পাৰ্চন প্ৰথম ব্যক্তি কোন আছিলে জী শংকৰা কুৰুপ এতিয়া বহুত ব্যক্তিক দিয়া হৈছে আমি ইমান মনত ৰাখিব নালাগে যদি আমি অসমৰ কিবা মানে আমাৰ ষ্টেটছৰ এক্সামৰ কাৰণে কিবা প্ৰিপেয়াৰ কৰি আছোঁ আমি জাষ্ট মনত ৰাখিম প্ৰথম কোন আছে ইমানবোৰ মনত ৰখা ইজিও নহয় তাৰপিছত আমি মনত ৰাখিম আমাৰ আছামৰ পৰা কাক কাক দিয়া হৈছিলে আৰু ৰিচেণ্টলি ৰিচেণ্টলি মিনচ টু থাউজেণ্ড টুৱেণ্টি টুত কাক দিয়া হৈছিলে অ'কে ত' ৰিচেণ্টলি টু থাউজেণ্ড টুৱেণ্টি টুক যাক দিয়া হৈছিলে তেওঁ আছিলে দামোদৰ মৌজ তেওঁ আছিলে দামোদৰ মৌজ মৌজা আৰু তেওঁক তেওঁক দুহেজাৰ বাইছ চনত দিয়া হৈছিলে আৰু কোনটো কোনটো লেংগুৱেজৰ কাৰণে দিয়া হৈছে কোনটো লেংগুৱেজৰ কাৰণে দিয়া হৈছে সেইটো মোক ক'বা তোমালোকে কেৰে যাব অ'কে কেৰে যাব কোনটো লেংগুৱেজ সেইটো ক'লে হ'ল কেৰে এতিয়া কেৰালা কৰ্ণাটকা কিন্তু ভা দিলে লিখিলে নহ'ব মই লেংগুৱেজ সুধিছোঁ কোনটো লেংগুৱেজৰ কাৰণে দিয়া হৈছিলে কোনটো ভাষাৰ কাৰণে দিয়া হৈছিলে অ'কে দেন অসমৰ পৰা যদি চাওঁ আমি প্ৰথমতে প্ৰথম আমাৰ কি হয় বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যক দিয়া হৈছিলে মৃত্যুঞ্জয় কিতাপখনৰ কাৰণে ঠিক আছে অসমৰ পৰা প্ৰথম বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যক দিয়া হৈছিলে কিহৰ কাৰণে যিখন তেওঁৰ মৃত্যুঞ্জয় কিতাপ আছে সেই মৃত্যুঞ্জয় মৃত্যুঞ্জয় কিতাপখনৰ কাৰণে দিয়া হৈছিলে আকৌ কাক দিয়া হৈছিলে মামণি ৰয়চম গোস্বামী বাইদেউক দিয়া হৈছিলে আকৌ নীলমণি ফুকনদেৱক দিয়া হৈছিলে ঠিক আছে চ' আমি নাম দুটা এড কৰি দিওঁ মামণি ৰয়চম গোস্বামী মামণি ৰয়ম গোস্বামীক দিয়া হৈছিলে আকৌ কি হয় নীলমণি ফুকনদেৱক দিয়া হৈছিলে মনত থাকিবনে নাই নীলমণি ফুকন ঠিক আছে বুজি পাইছা কিমান কিমান চনত দিয়া হৈছিলে যদি সোধা হয় নীলমণি ফুকনদেৱকো ৰিচেণ্টলি দিয়া হৈছে অৰ্থাৎ দুই হাজাৰ একৈছ চনত দিয়া হৈছে মামণি ৰয়চম গোস্বামী বাইদেউক দুই হাজাৰ নে কি তেনেকুৱা চনত দিয়া হৈছে এবাৰ চাই ল'বা দুই হাজাৰ চনত চাগে দিয়া হৈছিলে ঠিক আছে বুজি পালা আৰু ইয়াৰ কাৰেক্ট আনচাৰ আমাৰ কি হৈ যাব জ্ঞানপীঠ বঁটা কোনটো বহুবাৰ আহিছে এইটো এক্সামত এক্সামত অহা কুৱেশ্যনে ডিচকাছ কৰি আছোঁ অ'কে চ' নেক্সট কুৱেশ্যন চাওক দ্য ন'বেল প্ৰাইজ ৱাজ ইনষ্টিটিউট বাই হুইচ কাণ্ট্ৰি কোনখন দেশে নবেল বঁটা প্ৰতিষ্ঠা কৰিছিলে এতিয়া কিমান চনত কৰিছিলে তাৰপাছত কোনখন দেশে কৰিছে সেইটো সুধিছে আমাক কিমান চনত কৰিছিলে সেইটো মনত ৰাখি থৈ দিয়াটো ভাল হয়নে নাই ত' ইয়াতে আছে ইউ এছ এ ইউ কে ৰাছিয়া আৰু ছুইডেন কি হ'ব ইয়াৰ কাৰেক্ট আনচাৰ আনচাৰ কোৱা আমাক ইয়াতে সোধা য়েছ আনচাৰ বাৰু আহিছে ইয়াৰে ন'বেল প্ৰাইজৰ কথা কোৱা হৈছে তো ন'বেল প্ৰাইজৰ কথা ক'লে ন'বেল প্ৰাইজ আমি আমাৰ ইণ্ডিয়াৰ পাৰ্চপেক্টিভত আমি মনত ৰাখিলে হৈ যাব ইণ্ডিয়াত কোনে পাইছিলে কি হৈছিলে আৰু ন'বেল প্ৰাইজ দিয়া কেতিয়াৰ পৰা হৈছিলে কেতিয়াৰ পৰা দিয়া হৈছিলে অপশ্যনটো বাৰু ঠিকে আহিছে ছুইডেনত দিয়া ছুইডেনে প্ৰতিষ্ঠা কৰিছিলে কিমান চনৰ পৰা বিগেন ইন কিমান হ'ব নাইনটিন হাণ্ড্ৰেড জিৰ' ওৱান অৰ্থাৎ ঊনৈছশ এক চনৰ পৰা দিয়া হৈছিলে আমাৰ ভাৰতত এনেকৈ কুৱেশ্যন কেতিয়াবা সুধি দিয়ে যে আমাৰ ভাৰতত প্ৰথম কোনটো ক্ষেত্ৰত পোৱা হৈছিলে যেনেকৈ ন'বেল বঁটা কিহত দিয়া হয় ফিজিক্সত দিয়া হয় তাৰপাছত ইকনমিক্সত দিয়া হয় হয়নে নাই লিটাৰেচাৰত দিয়া হয় পিছত দিয়া হয় শান্তি নবেল বঁটা ৰাইট চ' এনেকুৱাকে ইয়াতে আমাক এইটো কুৱেশ্যন কৰা হয় যে প্ৰথম আমি জানো আমাৰ ভাৰতীয় আমি যদি ইণ্ডিয়ান চাওঁ প্ৰথমগৰাকী ইণ্ডিয়ান কোন আছিলে ৰবীন্দ্ৰনাথ টেগুৰ আছিলে ৰাইট ৰবীন ৰবীন্দ্ৰনাথ টেগুৰ আছিলে তেওঁ যে পাইছিলে আমি বহুতে জানো তেওঁ পাইছিলে কিমান চনত পাইছিলে ঊনৈছশ তেৰ চনত পাইছিলে কিহৰ কাৰণে পাইছিলে গীতাঞ্জলি বুকখনৰ কাৰণে পাইছিলে হয়নে নাই কিন্তু আমি এইটো হয়তো বহুতৰ কনফিউজন লাগি যাব পাৰে যেতিয়া কুৱেশ্যন দিব যে কোনটো ক্ষেত্ৰত প্ৰথমে মানে ভাৰতত কোনটো ক্ষেত্ৰত প্ৰথমে পাইছিলে তো ৰবীন্দ্ৰনাথ টেগৰদেৱৰ কথা ক'লে তেওঁ কোনটো ক্ষেত্ৰত পাইছিলে যদি কিতাপখনৰ কাৰণে পাইছিলে গীতাঞ্জলি কিতাপখনৰ কাৰণে তেওঁ লিটাৰেচাৰত পাইছিলে লিটাৰেচাৰ অৰ্থাৎ তেওঁ সাহিত্যত পাইছিলে হয়নে এতিয়া আৰু বহুতবাৰ আহে এনেকুৱাকৈ আৰু এনেকুৱা আহে যে শান্তিত ভাৰতৰ প্ৰথম কোনে নভেল বঁটা পাইছিলে পিছ অফ মাডাৰ টেৰেছাই পাইছিলে হয়নে অকণমান আগতে মই আৰু এটা নাম ক'লোঁ ফিজিক্সৰ কথা কৈছিলোঁ হয়নে ত' ফিজিক্সত যদি সোধা হয় কোনে পাইছিলে চি ভি ৰমন দেৱে পাইছিলে চি ভি ৰমনে পাইছিলে কিহত ফিজিক্সত অলমষ্ট নাইনটিন হাণ্ড্ৰেড থাৰ্টি ঊনৈছশ ত্ৰিছ চনমানত পাইছিলে ইকনমিক্সত কোনে পাইছিলে মেডিচিনত কোনে পাইছিলে সেইবোৰত ধুনীয়াকৈ চাই থৈ দিবা ঠিক আছে অ'কে সেইখিনিতো চাব পাৰিবা ৰাইট চ' আজিৰ মে'বি এইখিনিয়ে আছিলে কুৱেশ্যন এইখিনি মে'বি নহয় এইখিনিয়ে আছিলে আজিৰ কুৱেশ্যন কিবা যদি প্ৰব্লেম আছে জনাবা অ'কে চ' কুৱেশ্যনৰ লগত আৰু এক্সট্ৰা কিছুমান ক'বৰ কাৰণে কৈ দিছোঁ যাতে সুবিধা হয় তোমালোকৰ কামত যাতে আহে চ' বস্তুবোৰ সদায় নোট বনাই ৰাখিবৰ কাৰণে ট্ৰাই কৰিবা এনে যে মই কৈ আছো ক্লাছটো এটেণ্ড কৰি আছা তেনেকুৱা নহয় বহি কাগজ কলম লৈ পেলাই বহি পেলাই ধুনীয়াকৈ লিখিব ট্ৰাই কৰিবা অ'কে চ' নতুন এটা ক্লাছত তোমালোকক পুনৰ লগ পাম ভালকৈ থাকিবা ভালকৈ পঢ়িবা থেংক ইউ ছ' মাছ এণ্টা এটা বাই বাই